মই বৰ্তমান উপস্থিত আছো লালগণেশত আৰু ইয়াত যি বন্ধৰ প্ৰভাৱ পৰা দেখিবলৈ পোৱা নাই কিয়নো ইয়াত যিহেতু সাপ্তাহিক এই বজাৰ হয় আৰু সেই বজাৰ ইতিমধ্যে ইয়াত সেই বজাৰ ইয়াত বহিছে আৰু যিহেতু যিসকল লোকে বজাৰ কৰিবলৈ আহে আৰু বজাৰ কৰিবলৈ অহাও দেখিবলৈ পোৱা গৈছে যিহেতু বন্ধৰ প্ৰভাৱ অসমৰ ভিন্ন ঠাইত পৰিছে আৰু ইয়াৰ লগতে এইসকল যিসকল যি ব্যৱসায়িক ক্ষুদ্ৰ ব্যৱসায়িক আৰু যিসকলে গুৱাহাটীৰ নহয় অসমৰ ভিন্ন ঠাইৰ পৰা যিসকল আহে গাঁৱৰ মহিলাসকলে ইয়াত বিক্ৰী কৰিব আহিছে তেওঁলোকো ইয়াত বজাৰ বহিবলৈ দিয়া হৈছে আৰু ইয়াত কোনো ধৰণৰ যি অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা নাই লালগণেশৰ এই এই বজাৰখন যিহেতু পুৱাৰ পাছত বহে আপোনালোকে কাহা যে আহে আপোনালোক হা বৰ্ণিহাট বৰ্ণিহাটৰ পৰা আহিছে আজ আহে আনে মে কোনো দিক্কত হোৱা হয় ক্যা নে বন্ধ হে আপোনালোকো তো পতা হে পতা নেই থা আসাম বন্ধ হে আজ পতা হে পতা নেই হয় এওঁলোকে যিহেতু বন্ধ হয় কিন্তু তেওঁলোকে গম নাপায় আৰু বৰ্ণিহাটৰ পৰা অহা বুলি ইতিমধ্যে জনাইছে আৰু যিহেতু বন্ধ তেওঁলোকে ইয়াত গম নাপায় বন্ধ আছে বুলি আপুনি গম পায় বন্ধ আছে কিন্তু ইয়াততো বজাৰ বহিছে বা আপোনালোকে বন্ধ সমৰ্থন কৰে নে নকৰে বন্ধ সমৰ্থন কৰিছে পূজা আছে হয় পূজাৰ হয় বন্ধ হ'লেও যিহেতু কাইলৈ লক্ষী পূজা আৰু লক্ষী পূজাৰ বাবে ইয়াত লোকসকলে বজাৰ কৰিবলৈ অহা দেখিবলৈ পোৱা গৈছে আৰু গুৱাহাটীৰ ভিন্ন ঠাইৰ পৰা আমি আপোনালোকক যিহেতু দেখুৱাই আছোঁ আৰু ইয়াত সকলোৱে বন্ধ সমৰ্থন কৰিছে কিন্তু যিহেতু এইসকল মহিলাই ইয়াত বজাৰ যি তেওঁলোকে দিছে আৰু তাৰ বাবে আহিছে পূজাৰ বাবে তেওঁলোকে বজাৰ কৰিবলৈ অহা দেখিবলৈ পোৱা গৈছে পূজাৰ বাবে তেওঁলোকে বন্ধ পালন নকৰোঁ বুলি ইতিমধ্যেও জনাইছে আৰু ইয়াত বহু লোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম আৰু ইয়াত দেখুৱাইছোঁ বজাৰসমূহ আমি দেখুৱাইছোঁ বহু লোকে ইতিমধ্যে এই বন্ধক সমৰ্থন নকৰাও দেখিবলৈ পোৱা গৈছে কিয়নো নাগৰিকত্ব সংশোধনীৰ বিধেয়কৰ লগত কিছুৱে একমত কিছুৱে যি দ্বিমত আমি জানো সেই কথাটো আৰু ইয়াতো তেওঁলোকে নিজৰ যি অধিকাৰ আপুনি বজাৰ কৰিব আহিছে হয় বহু লোক ইতিমধ্যে আহিছে আৰু ইয়াত বাইদেউ আপুনি ক'ৰ পৰা আহিছে বকৰ পৰা ইয়াত চবেই বকৰ পৰা আহা নেকি সোণাপুৰৰ পৰা আহিছে আহোঁতে কিবা অসুবিধা হৈছিল নেকি ৰাতিপুৱা কেইটা বজাত আহিছিলে আমি ৰাতি তিনিটা বজাত আহিছে পাঁচটা বজাত হয় হয় এইসকল মহিলা যিহেতু পুৱতি নিশাতে আহিছিলে আৰু ইয়াত বজাৰৰ বাবে তেওঁলোকে আহিছে বিভিন্ন ঠাইৰ পৰা ক'ৰ পৰা আহিছে বৰপেটাৰ পৰা আহোঁতে কিবা দিগদাৰ হৈছে যিহেতু আজি বন্ধৰ কাৰণে বহু জেগাত ইতিমধ্যে প্ৰটেষ্ট কৰাও দেখিবলৈ পোৱা গৈছে আপোনালোকৰ একো হয় যিহেতু বন্ধ হ'লেও বহু লোকে ইতিমধ্যে যি বজাৰ যিহেতু কাইলৈ লক্ষী পূজা আৰু তাৰ বাবে ইয়াত বজাৰ কৰিবলৈ আহক বিভিন্নজনক দেখিবলৈ পোৱা গৈছে আৰু বহু ইয়াতে কিন্তু যিসমূহ দোকান আছে সেই দোকান খোলা ইয়াত দেখা নাই যিহেতু এইখন সাপ্তাহিক বজাৰ আৰু কেৱল বজাৰখনে আছে আৰু আপুনি ক'ৰ পৰা আহিছে বজাৰ কৰিব আহিছে হয় যিহেতু বন্ধ আজি আৰু আপোনালোকে বন্ধক সমৰ্থন কৰে নে নকৰে কৰে হয় ভিন্ন ঠাইৰ পৰা যিহেতু লোকসকলে আছে পূজাৰ কাৰণে বজাৰ কৰিব আহিছে এইখন বজাৰ সদায় প্ৰত্যেক দিনে বহেনে অকল মঙলবাৰে সদায় বহে এই হেৰি সোণাপুৰ আৰু গাঁৱৰ পৰা আহে এইটো নেজানো হয় বিভিন্ন ঠাইৰ পৰা যিহেতু ইয়াত সাপ্তাহিক প্ৰতিদিনে বহে বুলি কৈছে ইতিমধ্যে এই বজাৰখন আৰু কাইলৈ লক্ষী পূজাৰ বাবে ইয়াত বজাৰ যিহেতু বজাৰ ইয়াত বহে প্ৰত্যেক দিনে আৰু সেই বজাৰ বহে কাৰণে ইয়াত লোকসকলে বজাৰ কৰিবলৈ অহা দেখিবলৈ পোৱা গৈছে বহু ঠাইত ইতিমধ্যে বন্ধৰ প্ৰভাৱ কিছু কমকৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু কিছুসকল লোকে বন্ধ মানিছে কিছুসকলে বন্ধ পালন কৰে আৰু কাইলৈ যিহেতু লক্ষী পূজা আৰু লক্ষী পূজাৰ বাবে ইয়াত সকলোৱে বস্তু কিনিবলৈ আহিছে পূজাৰ যি সামগ্ৰী ইয়াত ল'বলৈ অহা দেখিবলৈ পোৱা গৈছে দাদা বজাৰ কৰিব আহিছে যিহেতু আজি তথাপিও মানে অলপ কৰি আছোঁ বজাৰ চাওঁ কি হয় যিহেতু আজি বন্ধ দিছে বহুকেইটা দল সংগঠনে সেইটো আপোনালোকে মানে নে নহয় বন্ধ বন্ধ দিয়াটো উচিত নে
বন্ধ সকলে মানিছে কিন্তু পূজার বাবে বাজার করব আহা বলি তেওলোকে জনায়েছে আর যে সকলে ইয়াত বাজার করব আইছে তেওলোকৰ নিজৰ নিজৰ ব্যৱসায় আছে নিজৰ দোকান আছে কিন্তু হে দোকানম ইয়াত খোলা দেখি বলি পোৱা নাই আর তেওলোকে ইয়াত বাজার কৰিছে কেৱল সকলে এটা কথাই কৈছে যে পূজার বাবে তেওলোকে বাজার করব আহা দেখি বলি পোৱা গৈছে আর এই সকল যি সকল মহিলা ইয়াত বনিহাট সোণাপুরের পর আহিছে তেওঁলোকে গম নাপায় যে আজি অসম বন্ধ বলে বা কোনো ধরনের জ্ঞাত নহয় আর যদিহে জ্ঞাত হলেন সাগে তেওঁলোকে ইয়াত বজারলে নাহিলে হয় বলেও ইতিমধ্যে জানাইছে আর যেহেতু বজারলে আহিছে আর গতি ইয়াত যেহেতু প্রতিদিনে পুয়ার ভাগত হওয়া এই বজারখানে বজারত বস্তু বিক্রি করে আছে আর আমি আপনাদের দেখাইছো ইয়াত যখন মানুষ ইয়াত বহুত ঠাইরপর আহিছে বজার করবলে আহিছে যেহেতু কাইলে লক্ষ্মী পূজার Subscribe to my channel and hit the bell icon so you never miss any video from my channel.